ট্ৰেণ্ডি বুলছন ডালাচিছ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি নিফটি 50 প্ৰথম 8টা কোম্পানীৰ বিষয়ে আলোচনা কৰিম। আৰু এই কোম্পানীকেইটা আলোচনা কৰোঁতে আপোনালোকক প্ৰথমতে দেখাব ওলাইছোঁ যে নিফটি 50 লাষ্ট 5 ইয়াৰ্ছত 78% অলমষ্ট ইনভেষ্টৰক ৰিটাৰ্ণ দিছে আৰু লাষ্ট 1 ইয়াৰত অলমষ্ট 15% নিফটি 50 ইনভেষ্টৰক ৰিটাৰ্ণ দিছে। এতিয়া কথাটো হ'ল যে নিফটি 50 মানে আটাইতকৈ ডাঙৰ 50টা মাৰ্কেট কেপৰ কোম্পানী আৰু এই কোম্পানীকেইটা নৰ্মেলি আমি বিটা 1তকৈ তলত বা 1 বুলি ধৰোঁ। বিটা মানে কি আপোনালোকে যদি নাজানে আমাৰ আগৰ ভিডিঅ' আছে, আমি লিংকত দি দিম। আৰু আলফা এই কোম্পানীকেইটাৰ বহুত বেছি নহয়, কাৰণ লাৰ্জ কেপ কোম্পানী আৰু লাৰ্জ কেপ কোম্পানী মানে হ'ল মাৰ্কেট কেপ বহুত বেছি আৰু মাৰ্কেট কেপ বাঢ়ি যোৱাৰ লগে লগে কোম্পানীটোৰ গ্ৰ'থ যিটো সেই গ্ৰ'থটো বহুত স্পীডত হ'ব নোৱাৰে, কিন্তু আমি কনচিষ্টেণ্ট থাকে বুলি ধৰি লওঁ। কিন্তু প্ৰেক্টিকেলি যদি চাবলৈ যাওঁ নিফটি 50ৰ গোটেই 50টা কোম্পানী আমি এই ভিডিঅ'টোত নকওঁ যদিও গোটেই 50টা কোম্পানীৰ ভিতৰত কিন্তু ইনভেষ্ট কৰিবলগীয়া কোম্পানী বৰ বেছি 20টা বা 25টা ওলাব। বাকীকেইটা কিন্তু কেইটামান চাইক্লিক কোম্পানী নাই বা কেইটামান গ্ৰ'থ বৰ এটা কনচিষ্টেণ্ট হিচাপে নিদিয়ে, নাইবা কিছুমান আন প্ৰব্লেম আছে যিবোৰত লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিবলৈকে বৰ এটা সুবিধাজনক নহয়। গতিকে আমি এই ছিৰিজটোত আপোনালোকক 2টা বা 3টা ভিডিঅ' দিম আৰু তাত নিফটি 50ৰ কোনবোৰ কোম্পানীৰ আচলতে ইনভেষ্ট কৰিলে ইনভেষ্টৰে আগতে কিমান প্ৰফিট পাইছে আৰু ফিউচাৰত কিমান পাব পাৰে আৰু কোনটো কোম্পানী কোনটো ছেক্টৰৰ লগত জড়িত, এই সকলো কথা এই ভিডিঅ'টোত আপোনালোকক বিতংভাৱে আলোচনা কৰি দেখাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব, নিশ্চয় ইনভেষ্টমেণ্টত হেল্প পাব। গতিকে প্ৰথম আহিছোঁ আপোনালোকৰ 8টা কোম্পানীলৈ এই ভিডিঅ'টোত, আৰু সেই 8টা কোম্পানী হ'ল ৰিলায়েন্স ইণ্ডাষ্ট্ৰী, এটা অইল গেছ ফুৱেল ছেক্টৰৰ কোম্পানী। আটাইতকৈ বেছি ৱেইট আছে ইয়াত নিফটি 50ত, আটাইতকৈ ডাঙৰ মাৰ্কেট কেপৰ কোম্পানী। নেক্সট TCS, এটা IT ছেক্টৰৰ কোম্পানী, IT ছাৰ্ভিচ। HDFC বেংক আৰু HDFC মাৰ্জাৰ হোৱাৰ পিছতেই ছেকেণ্ড লাৰ্জেষ্ট বুলি আমি ক'ব পাৰোঁ নিফটি 50ৰ। তাৰপিছতে ICICI বেংক, আন এটা বেংকিং ছেক্টৰৰ কোম্পানী। ইনফোছিছ IT ছাৰ্ভিচ, আকৌ হিন্দুস্তান ইউনিলিভাৰ পাৰ্চনেল প্ৰডাক্ট FMCG। ITC এটা টবেকো ছেক্টৰৰ কোম্পানী আৰু SBI এটা বেংকিং ছেক্টৰৰ কোম্পানী। এই কোম্পানীটোত এই ভিডিঅ'টোত আমি এইকেইটা কোম্পানীৰ বিষয়ে ডিটেইলছ আলোচনা কৰিম। আহকচোন প্ৰথম কোম্পানীটো চাই লওঁ। যদি আমি প্ৰথম কোম্পানীটোৰ বিষয়ে ক'বলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে প্ৰথমতে দেখিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰী, যাৰ মাৰ্কেট কেপ আটাইতকৈ বেছি, আৰু এই ৰিলায়েন্স ইণ্ডাষ্ট্ৰী লাষ্ট 5 ইয়াৰ্ছত ইনভেষ্টৰক 101% অলৰেডি ৰিটাৰ্ণ দিছে। এটা কনচিষ্টেণ্ট কোম্পানী বুলি ক'ব পাৰি, যদিও জিঅ' প্লেটফৰ্ম যিটো আমাৰ টেলিকমিউনিকেশ্যন, তাৰ অহাৰ আগতে এই কোম্পানীটোৱে মেইনলি অইল আৰু গেছৰ ওপৰত কাম কৰিছিল। তেতিয়া বৰ এটা ভাল প্ৰফিট দিব নোৱাৰিছিল, যদিও এতিয়া লাহে লাহে এই কোম্পানীটোৰ যিটো গ্ৰ'থ সেইটো স্পীডত নহ'লেও কনচিষ্টেণ্ট আছে। আৰু এতিয়া আপোনালোকে হয়তো গম পাইছে যে জিঅ' ফাইনেন্সিয়েল নতুনকৈ লিষ্টিং হৈছে, ডিমাৰ্জাৰ হৈ। গতিকে তাৰ বিজনেছ কেনেকুৱা হ'ব আমি অহা দিনত গম পাম, যদিও এতিয়া ক্লিয়াৰ ভিউ পোৱা নাই। গতিকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰী লাষ্ট 5 ইয়াৰ্ছত 101% ইনভেষ্টৰক ৰিটাৰ্ণ দিছে। যদি আমি CAGR চাবলৈ যাওঁ এই কোম্পানীটোৰ কম্পাউণ্ড চেলছ গ্ৰ'থ লাষ্ট 10 ইয়াৰ্ছত 8%, 5 ইয়াৰ্ছত 18% আৰু 3 ইয়াৰ্ছত 14%। ঠিক তেনেকৈ প্ৰফিট গ্ৰ'থো 10 ইয়াৰ্ছত 13%, 5 ইয়াৰ্ছতো 13% আৰু 3 ইয়াৰ্ছত 16%। ষ্টক CAGR, এই ষ্টক CAGRটোৱে মেইন, কাৰণ এইটো ইনভেষ্টৰে একচুৱেলি পাইছে। 10 ইয়াৰ্ছত ইনভেষ্টৰে 20% CAGR হিচাপত প্ৰফিট পাইছে, আৰু 5 ইয়াৰ্ছত 17%, আৰু লাষ্ট 3 ইয়াৰ্ছত বৰ এটা বেছি CAGR হিচাপে পোৱা নাই, 3 ইয়াৰ্ছত 5%, আৰু ৰিটাৰ্ণ অন ইকুইটি 10-9ৰ ভিতৰতে আছে।
গতিকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰী আপোনালোকে প্ৰফিট গ্ৰোথ হয়তো অলৰেডি গম পালে। আমি কোনটো ভাল কোনটো বেয়া ভিডিঅ'টোত ক'বলৈ নাযাওঁ, জাষ্ট আপোনালোকক দেখাই যাম কোনটো গ্ৰোথ কিমান দিছে আৰু আপোনালোকে নিজেই ডিচাইড কৰিব। আচলতে লাৰ্জ কেপত আপোনালোকে ইনভেষ্ট কৰিব লাগে নে নালাগে সেইটো আপোনালোকে নিজে আৰু ফাইনেন্সিয়েল এডভাইজাৰক সুধি ল'ব। টাটা কনচালটেঞ্চি ছাৰ্ভিচ TCS, ইয়াৰ গ্ৰোথ লাষ্ট 5 ইয়াৰ্ছত ইনভেষ্টৰে 74% পাইছে। আৰু CAGR যদি চাবলৈ যাওঁ, চেলছ গ্ৰোথ লাষ্ট 10 ইয়াৰ্ছত 14, 13, 5 ইয়াৰ্ছত, 3 ইয়াৰ্ছত 13 আৰু প্ৰফিট গ্ৰোথো 10 ইয়াৰ্ছত 12, 5 ইয়াৰ্ছত 10, 3 ইয়াৰ্ছত 9। ষ্টক CAGR 12 to 14% আছে 10 ইয়াৰ্ছ, 5 ইয়াৰ্ছ আৰু 3 ইয়াৰ্ছত। আৰু ৰিটাৰ্ণ অন ইকুইটি ইয়াৰ ভাল 39, 41, 43 ক্ৰমে 3, 5 আৰু 10 ইয়াৰ্ছত। গতিকে TCS এটা ভাল ৰিটাৰ্ণ অন ইকুইটি থকা কোম্পানী। HDFC আটাইতকৈ ডাঙৰ বেংকিং ছেক্টৰ কোম্পানী। এই কোম্পানীটোৱে লাষ্ট 5 ইয়াৰ্ছত ইনভেষ্টৰক অলমষ্ট 64% ৰিটাৰ্ণ জেনেৰেট কৰি দিছে। চেলছ গ্ৰোথ 17%, 5 ইয়াৰ্ছত 15%, 3 ইয়াৰ্ছত 12% আৰু প্ৰফিট গ্ৰোথ 10 ইয়াৰ্ছত 21%, 5 ইয়াৰ্ছত 20% আৰু 3 ইয়াৰ্ছত 19%। ষ্টক CAGR 10 ইয়াৰ্ছত 17%, 5 ইয়াৰ্ছত 11 আৰু 3 ইয়াৰ্ছত 16%। ৰিটাৰ্ণ অন ইকুইটি প্ৰত্যেকটা 10 ইয়াৰ্ছ আৰু 5 ইয়াৰ্ছ আৰু 3 ইয়াৰ্ছত 17%। গতিকে এটা কনচিষ্টেণ্ট কোম্পানী বুলি ক'ব পাৰি। ICICI এই কোম্পানীটো এটা বেংকিং ছেক্টৰ কোম্পানী। লাষ্ট 5 ইয়াৰ্ছত 209% ৰিটাৰ্ণ দিছে, যেতিয়া HDFCয়ে আপোনালোকক অনলি 64% দিছিল। কিন্তু লাষ্ট 5 ইয়াৰ্ছত ICICI HDFCক বহুত বেছি ওপৰত বিট কৰিছে। কিন্তু ইয়াৰখিনিতে আপোনালোকক ক'ব লাগিব 5 ইয়াৰ্ছৰ আগত যদি আমি ডাটা চাবলৈ যাওঁ, ICICI HDFCতকৈ বহুত তলত আছিল। গতিকে ৰিচেণ্টলি এই কোম্পানীটোৱে নিজৰ ষ্ট্ৰাকচাৰটো চেঞ্জ কৰিছে। আগতে কৰ্পৰেট লোন বহুত দিছিল, এতিয়া কিন্তু কৰ্পৰেট লোন অকণমান কমাই পাব্লিকক লোনটো বঢ়াইছে, ৰিটেইল লোন বাঢ়িছে আৰু তাৰপিছত নতুন ফৰ্মেটত ICICI আগবাঢ়ি গৈ আছে। আৰু সেইকাৰণে আপোনালোকে প্ৰফিট গ্ৰোথো বহুত বেছি ওপৰত যোৱা দেখা পাইছে। যদি আমি CAGR চাব যাওঁ তাত গম পাব আপোনালোকে। যদি চেলছ গ্ৰোথ চাব যাওঁ 10 ইয়াৰ্ছত 10%, 5 ইয়াৰ্ছত 14%, 3 ইয়াৰ্ছত 13%। প্ৰফিট গ্ৰোথ 10 ইয়াৰ্ছত 14%, 5 ইয়াৰ্ছত 35, 3 ইয়াৰ্ছত 53। আপোনালোকে যদি চাই ইয়াতে মন কৰিব মই যিকেইটো কথা কৈছোঁ, 3 ইয়াৰ্ছত বহুত বেছি বাঢ়ি গৈছে। ঠিক তেনেকৈ ষ্টক CAGRও কিন্তু 3 ইয়াৰ্ছত 39%, 5 ইয়াৰ্ছত 25 আৰু 10 ইয়াৰ্ছত আমি যদি ধৰিবলৈ যাওঁ 19%। ৰিটাৰ্ণ অন ইকুইটি অলমষ্ট 12 to 15। গতিকে লাষ্ট 3 ইয়াৰ্ছ বা 5 ইয়াৰ্ছত আপোনালোকে ICICI HDFCক বিট কৰা দেখা পাব। হিন্দুস্তান ইউনিলিভাৰ, ইয়াৰ গ্ৰোথ বহুত বেছি স্পীড নাই যদিও এটা কনচিষ্টেণ্ট কোম্পানী। 5 ইয়াৰ্ছত অলমষ্ট 49% প্ৰফিট পাইছে। চেলছ গ্ৰোথ 10 ইয়াৰ্ছত 8%, 5 ইয়াৰ্ছত 11%, 3 ইয়াৰ্ছত 15% আৰু প্ৰফিট গ্ৰোথ 10 ইয়াৰ্ছত 12, 5 ইয়াৰ্ছত 14, 3 ইয়াৰ্ছত 14। ষ্টক CAGR কিন্তু বেছি ভাল নহয়, 10 ইয়াৰ্ছত 14%, 5 ইয়াৰ্ছত 9, 3 ইয়াৰ্ছত 6। গতিকে গ্ৰোথ লাহে লাহে কোম্পানীটো কমি গৈছে। ইনফোচিছ এটা IT ছেক্টৰৰ লাৰ্জেষ্ট কোম্পানী আৰু এই কোম্পানীটো লাষ্ট 5 ইয়াৰ্ছত 105% ইনভেষ্টৰক দিছে। চেলছ গ্ৰোথ 14, 16, 17 আৰু প্ৰফিট গ্ৰোথ 10, 9, 13 আৰু CAGR অলমষ্ট 15, 16 আৰু 14। গতিকে এটা এভাৰেজ CAGR হিচাপত লাৰ্জ IT কোম্পানীয়ে আপোনাক ৰিটাৰ্ণ দিছে। ৰিটাৰ্ণ অন ইকুইটি অলমষ্ট 26 to 30। ঠিক তেনেকৈ যদি ITC চাওঁ, ITCও কিন্তু লাষ্ট 1 ইয়াৰত বহুত বেছি ইনভেষ্টৰক প্ৰফিট দিছে। তাৰ আগত ইয়াৰো গ্ৰোথ বেছি ভাল নাছিল। 5 ইয়াৰ্ছত অনলি 48% আৰু কম্পাউণ্ড চেলছ গ্ৰোথ আমি যদি চাব যাওঁ 10 ইয়াৰ্ছত 8%, 5 ইয়াৰ্ছত 10% আৰু 3 ইয়াৰ্ছত 13%। 3 ইয়াৰ্ছত প্ৰফিট গ্ৰোথ 7% আৰু 5 ইয়াৰ্ছত প্ৰফিট গ্ৰোথ 12%, 10 ইয়াৰ্ছত 10%। ইয়াতো আমি কৈছোঁ লাষ্ট 1 ইয়াৰ বা 2 ইয়াৰ্ছত যিহেতু ITC গ্ৰোথ বেছি ভাল হৈছে আৰু সেইকাৰণে ইনভেষ্টৰে CAGR পাইছে। তাৰ আগত অনলি 7 আৰু 9। গতিকে ৰিচেণ্টলি এই কোম্পানীটো CAGR বাঢ়িছে। ৰিটাৰ্ণ অন ইকুইটিও অলমষ্ট 25, 10, 5, 3 ইয়াৰ্ছত। ষ্টেট বেংক অফ ইণ্ডিয়া আন এটা বেংকিং ছেক্টৰৰ কোম্পানী, PSU কোম্পানী। বাকী আগৰ দুটা
ICICI আৰু HDFC পাব্লিক ছেক্টৰ কোম্পানী নাছিল, এইটো আছিলে প্ৰাইভেট ছেক্টৰ, এইটো আপোনাৰ পাব্লিক ছেক্টৰ বুলি ক'ব পাৰি। 5 ইয়াৰ্ছত 120% অলমষ্ট ৰিটাৰ্ণ দিছে। ইয়াতো লাষ্ট 3 ইয়াৰ্ছত ইয়াৰ গ্ৰোথ অকণমান ভাল হৈছে। CAGR যদি আমি চাব যাওঁ 46, 10 ইয়াৰ্ছত 13% আৰু 5 ইয়াৰ্ছত 17%। চেলছ গ্ৰোথো ঠিক তেনেকৈ বহুত বেছি ভাল নহয়, 899, আৰু 10 ইয়াৰ্ছত প্ৰফিট গ্ৰোথ 12%, 5 ইয়াৰ্ছত 76%, 3 ইয়াৰ্ছত 50%। ৰিচেণ্টলি এই কোম্পানীটোৰ প্ৰফিট গ্ৰোথ ভাল হৈছে। লাষ্ট 2-3 ইয়াৰ্ছৰ পৰা এই কোম্পানীটোৱে পাব্লিক ছেক্টৰ হিচাপে ভাল প্ৰফিট দি আহিছে। গতিকে আমি আপোনালোকক টোটেল ইয়াৰ পৰা 8টা কোম্পানী আজি এই ভিডিঅ'টোত জনালোঁ। আপোনালোকে এতিয়া ডিচাইড কৰিব কোন কোম্পানীত আপুনি ইনভেষ্ট কৰিব। আমি ক'বলৈ যদি যাওঁ, লাৰ্জ কেপ আপোনাৰ পৰ্টফলিঅ'ত কিছু পৰিমাণে থকাটো উচিত, কাৰণ যেতিয়া বিয়াৰ মাৰ্কেট আহে তেতিয়া মিড কেপ বা স্মল কেপ বহুত স্পীডত তললৈকে যায়, কিন্তু লাৰ্জ কেপ সেই টাইমত আপোনাৰ পৰ্টফলিঅ' এটা কনচিষ্টেণ্ট প্ৰফিটত ধৰি ৰাখিবলৈ সহজ হয় যদি লাৰ্জ কেপ থাকে। যদি একেবাৰে নাথাকে তেতিয়াহ'লে আপোনাৰ পৰ্টফলিঅ'ত স্মল কেপ আৰু মিড কেপে প্ৰফিট হওঁতেতো ভালেই হ'ব, কিন্তু লছ হওঁতে বহুত স্পীডত লছ হ'ব, তেতিয়া আপুনি হয়তো পৰ্টফলিঅ'খন হোল্ড কৰি ৰখাত অসুবিধা হ'ব। গতিকে লাৰ্জ কেপো কিছু পৰিমাণে ৰাখিব লাগে। যদিও আপোনাৰ যদি এজ কম তেতিয়াহ'লে আপুনি স্মল আৰু মিড কেপত ৰিস্ক বেছি ল'ব পাৰে। ইয়াৰ ভিতৰত ৰিলায়েন্স ইণ্ডাষ্ট্ৰী আপোনাৰ যদি ষ্টেডি গ্ৰোথ লাগে, লাহে লাহে যদি আপোনাক গ্ৰোথ বঢ়াব খোজে, বেছি স্পীডত যদি গ্ৰোথ আপুনি নিবিচাৰে তেতিয়াহ'লে ৰিলায়েন্স ইণ্ডাষ্ট্ৰী চাব পাৰে। TCSও ঠিক তেনেকৈ একেই, HDFCও একেই, ICICI একেই, অকণমান গ্ৰোথ স্পীডত বাঢ়িব। ইনফোচিছো TCSৰ নিচিনা অলমষ্ট একেই। হিন্দুস্তান ইউনিলিভাৰ অকণমান শ্ল' গ্ৰোথ পাব। ITCও আমি শ্ল' বুলি এতিয়া ক'ব নোৱাৰোঁ, কাৰণ যোৱা 2 বছৰ ভাল গ্ৰোথ দিছে, তথাপিতো আপোনালোকে চাই ল'ব। SBI যিহেতু এটা পাব্লিক ছেক্টৰ কোম্পানী, ইয়াৰো আপ ডাউন অকণমান হৈ থাকে। গতিকে আপুনি আপোনাৰ ফাইনেন্সিয়েল এডভাইজাৰক সুধি লৈ আপুনি কোন কোম্পানীত ইনভেষ্ট কৰিব আপুনি চাই ল'ব। আমি আপোনালোকক ৰিকমেণ্ড কৰা নাই, জাষ্ট ষ্টাডি হিচাপত আপোনালোকক নিফটি 50 8টা কোম্পানী আজি এই ভিডিঅ'টোত জনালোঁ। আপোনালোকে যদি বাকীকেইটা কোম্পানীৰ বিষয়ে জানিব খোজে আমাক কমেণ্ট কৰি জনাব। আমি পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক বাকীকেইটা কোম্পানী কোনটো কেনেকৈ ইনভেষ্ট কৰিবলৈকে উপযোগী নে আপোনালোকে ইনভেষ্ট কৰিব নালাগে ষ্টাডি কৰি দেখাই দিম। ধন্যবাদ।